বিপুল মহস্মিতে আপোনালোক সকলোকে স্বাগতম জানাইছো আমাৰ চেনেললৈ। কি খবৰ বাৰু সকলোৰে? আশা কৰো সকলো ভালে আছে। আৰু আজিৰ ভিডিঅ'টো মানে বহুদিন আগৰ আগৰ ভিডিঅ' এটা আপোনালোকক শ্বেয়াৰ কৰিব ওলাইছোঁ। এতিয়াতো হৈছে ঠাণ্ডাৰ দিন, ডিচেম্বৰ মাহ, আৰু যিটো ভিডিঅ' আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ সেইটো হৈছে জুন মানৰে, মানে গৰম দিনৰে ভিডিঅ' আছিলে। মানে আপোনালোকক দেখুৱাম বুলি ভাবি থাকোঁতে মানে সেই দিনটো আহিয়ে পৰা নাই মানে। আৰু আপোনালোকে জানেনে মই ইমান বেছি মানে এলেহুৱা, কি ক'ম আৰু, এই মধুস্মিতাজনী বহুত বেছি এলেহুৱা। এলেহুৱাও ঠিক নহয় বাৰু, মানে কি হয় যেতিয়া মই পঢ়াত অলপ ব্যস্ত আছিলোঁ সেইকাৰণে সেইবোৰ ভিডিঅ' ইডিট কৰিব পৰা নাছিলোঁ। আপোনালোকক দেখুৱাম বুলিয়ে ভিডিঅ'টো কৰিছিলোঁ কিন্তু ব্যস্ত হৈ থকাৰ কাৰণে সেই ইডিট কৰিব পৰা নাছিলোঁ। আৰু এতিয়া মানে মোৰ মোবাইলটো ইমান বেছি হেৰি হৈ গৈছে, স্পেচ ফুল হৈ গৈছে, 128 GB ফুল হৈ গৈছে, মই মানে একো ভিডিঅ' কৰিব নোৱাৰোঁ। এতিয়া কিমান বেছি প্ৰব্লেম হৈছে মানে আপোনালোকক কি ক'ম। এতিয়া আগৰ ভিডিঅ'বোৰ এতিয়া ডিলিট কৰিবও নহয়, কি কৰোঁ। ইমান ধুনীয়াকৈ ভিডিঅ'বোৰ কৰিছিলোঁ কিন্তু ডিলিট কৰিব অকণমানো মন নাযায়, সেইকাৰণে আৰু ভিডিঅ'বোৰ স্পেচিয়েল হয় কাৰণ মই যেতিয়া প্ৰথম কেক বনাব শিকিছিলোঁ সেইবোৰত বহুত ভুল হৈছে বাৰু, হ'লেও আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ কাৰণ আপোনালোকেতো বুজি পাব তেতিয়া মই নতুনকৈ শিকিছিলোঁহে, সেইকাৰণে আৰু সেইবোৰ ভিডিঅ'ত বহুত মানে ভুল কৰি শিকিছোঁ। আৰু মানে প্ৰথম বস্তু হয় ন, বহুত আশা কৰি আপোনালোকক দেখুৱাম বুলি ভাবিছিলোঁ কিন্তু সময়ৰ কাৰণে দেখুৱাব পৰা নাছিলোঁ, সময়ৰ অসুবিধাৰ কাৰণে ইডিট কৰিব সময় চময় পোৱা নাছিলোঁ। আৰু এতিয়া মানে কি হয় জানেনে, মই কিবা এটা ভিডিঅ' কৰিব ওলাওঁ, অকণমানো মই ভিডিঅ' ধুনীয়াকৈ হয় আৰু 3 মিনিটমান, তাৰপাছত ইয়াতে মানে স্পেচফুল বুলি আহে আৰু ভিডিঅ' কৰিব নোৱাৰা হৈ যাওঁ। তেনেকৈ আহোঁতে মই প্ৰথম ফেচবুকটো আনইনষ্টল কৰিলোঁ আৰু বহুত কিবাকিবি ফটো, স্ক্ৰীনশ্বট, এনেকুৱা বহুত বস্তু ডিলিট কৰিছোঁ। তাৰপিছতো মানে মোবাইলটো মানে একো ভিডিঅ' কৰিব নোৱাৰি, তাৰপাছত এনেকৈ ধুনীয়াকৈ ভিডিঅ' কৰোঁ, হঠাৎ ভিডিঅ'টো হেৰি হৈ যায়, স্পেচফুল বুলি আহি যায়। তাৰপাছত ফেচবুক আনইনষ্টল কৰিলোঁ, দুটাকৈ ফেচবুক আনইনষ্টল কৰিলোঁ, মানে দুটা ফেচবুক এপছ আনইনষ্টল কৰিলোঁ, ফেচবুক লাইটটো আছিলে মানে। তাৰপাছত মোবাইলটো অকণমান ঠিক হ'ল, তাৰপাছত আকৌ সেই একেটা সমস্যা। তাৰপাছত মেছেঞ্জাৰ ডিলিট কৰিলোঁ, মানে আনইনষ্টল কৰিলোঁ, হোৱাটছআপ আনইনষ্টল কৰিলোঁ, দেখা আপনি লাপরওয়াহি কা নতিজা, এমাজন আনইনষ্টল কৰিলো, ফ্লিপকাৰ্টটো আনইনষ্টল কৰিব ওলাইছিলোঁ কিন্তু তাতে কিবা এটা বস্তু অৰ্ডাৰ কৰিম বুলি ভাবি থকাৰ কাৰণে সেইটো আনইনষ্টল নকৰিলোঁ। এনেকৈ মানে মোৰ মোবাইলত একো এপছেই নাই, আৰু কিবা ফটো ইডিট কৰা এপছ আছিলে সেইটোও নাই, আৰু বহুত কিবা কিবি এপছো আছিলে ভিডিঅ' ইডিট কৰা, এনে কিছুমান আজিকালি ওলাইছে নহয়, ইনট্ৰো কিবা আছিলে পাহৰি গ'লোঁ মই, তেনেকুৱা বহুত এপছ মানে আগতে আছিল মোবাইলটোত, সেইবিলাক একোৱে নাই। এতিয়া অনলি ইনষ্টাগ্ৰাম আৰু কাইন মাষ্টাৰ, এই দুটা এপছে আছে জানেনে। মানে ইনষ্টাগ্ৰামটো মোৰ বহুত বেছি ভাল লাগে, সেইটো মই ডিলিট কৰিব নোৱাৰোঁ। আৰু কাইন মাষ্টাৰটো আৰু এতিয়া ভাবিছোঁ এইবোৰ কৰি থাকিলে নহ'ব, ডিলিট কৰি থাকিলে নহ'ব, মই আগৰ ভিডিঅ'বোৰ ইডিট কৰিব লাগিব আৰু দিব লাগিব, তেতিয়াহে মোৰ মোবাইলটো অকণমান স্পেচটো খালী হ'ব। সেইবোৰ এতিয়া সেইবোৰ ভিডিঅ' এতিয়া যদি ইডিট কৰি কিনে দি দিওঁ তেতিয়াহ'লে মই ডিলিট কৰি দিব পাৰিম ধুনীয়াকৈ, নহ'লে বেয়া লাগে ন, আৰু মোৰো পিছত কেতিয়াবা চাব পাৰিম। সেইকাৰণে ভাবিলোঁ এতিয়া সেইবোৰ ইডিট কৰোঁ, এতিয়া বেলেগ কাম একো নহয়। আৰু এইকেইদিন মই একেবাৰে ডেইলি ব্লগ কৰা নাই কাৰণ কেকৰ ভিডিঅ' দি থাকিব লগা হৈছে যে, সেইকাৰণে। আৰু আপোনালোকে বেয়া নাপাব কাৰণ আগৰ পৰা ভিডিঅ'বোৰ পৰি আছে, এইবোৰ যদি মই আকৌ তেনেকৈ ডিলিট কৰি দিব বেয়া লাগে কাৰণ ইমান আশা কৰি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিয়ে ওলাইছোঁ। বাৰু এতিয়া যি নহওক এইবোৰ কৈ থাকিলে বহুত বেছি দীঘলীয়া হৈ যাব। আৰু কেকটো কেনেকুৱা অকণমান কৈ দিওঁ, কেকটো মানে মইতো সদায় ৰাউণ্ড কেক বনাই থাকোঁ কিন্তু কেককেইটা অকণমান আনকমন, সেইটোও হয় দেখুৱাৰ এটা কাৰণ, স্পেচিয়েল কাৰণ, কেককেইটা অকণমান বেলেগ হয়, কেককেইটা হাফ কেক হয়, মানে এটা কি কৰে মানে দেখিলে আপোনালোকে গম পাব, কেককেইটাৰ নাম হৈছে হাফ কেক আৰু অকণমান আনকমনকৈ বনাইছোঁ। আৰু প্ৰথম আৰু কেকটোত অকণমান ভুল হৈছে কাৰণ মই তেতিয়া প্ৰথম আছিলোঁ, জনা নাছিলোঁ ক্ৰীমবোৰ মানে শ্বেপটো, মানে ক্ৰীমটো কেনেকুৱা হেৰিত ৰাখিব লাগে সেইবোৰ গম পোৱা নাছিলোঁ, ক্ৰীমবোৰ অকণমান মোৰ মানে পেনপেনীয়া টাইপ হৈছে, কি ক'ম আৰু, ঢিলা হৈ আছিলে ক্ৰীমটো, সেইকাৰণে এতিয়াতো সেইবোৰ বাৰু গম পাওঁ কিমান সময়ত ক্ৰীমটো মানে বিট কৰিব লাগে, কিমান কি কৰিব লাগে, তেতিয়া ইমান বেছি জনা নাছিলোঁ কাৰণে ক্ৰীমটো ইমান টাইট হোৱা নাই, অকণ মানে ঢিলা টাইপৰ হৈ আছে বাৰু, হ'লেও আপোনালোকে বুজি পাব প্ৰথম শিক্ষা যিহেতু এইটো এতিয়া ভিডিঅ' নহয়, মই আকৌ এবাৰ কৈ দিছোঁ একদম প্ৰথমতে যেতিয়া শিক্ষা হৈছিলোঁ তেতিয়াৰে। বাৰু এতিয়া বেছি কথা নকওঁ, বলকচোন কেককেইটা আপোনালোকে চাব। কেকৰ স্পঞ্জ দুটা মোৰ আগতে বনাই থোৱা আছে, এতিয়া হাফ কেক বনাবৰ কাৰণে এটা কেকৰ স্পঞ্জ লৈ ল'ম আৰু সেইটো মাজতে দুভাগ কৰি ল'ম, তাৰপাছত বাকী কেকবোৰ আমি যেনেকৈ ওপৰৰ টাইট অংশ কাটি লওঁ আৰু ছাইডৰ টাইট অংশবোৰ কাটি লওঁ, তেনেকৈ এইবোৰ কাটি ল'ম। তাৰপাছত সূতা এডালৰ সহায়ত এয়া কাটি ল'লোঁ, তাৰপাছত তিনিটা ভাগ কৰি ল'লোঁ আৰু এখন বৰ্ডত অকণমান ক্ৰীম লগাই তাতে কেকৰ শ্লাইড এখন দি তাৰ ওপৰত চেনি আৰু পানীৰ মিক্স দি ক্ৰীম লগালোঁ। এনেকৈ তিনিওখন শ্লাইডেই ক্ৰীম লগাই লৈ এনেকৈ গোটেইখিনি নেদেখা কৰি দিম ক্ৰীমেৰে,
আৰু ক্ৰীমখিনি ইমান বেছি মিহি কৰি নাথাকিলেও কোনো কথা নাই কাৰণ ইয়াৰ ওপৰতো ফুল আঁকিম হ'লেও বাৰু অকণমান মিহি কৰি লৈছোঁ তাৰপাছত এয়া পিংক কালাৰেৰে ফুল আঁকি গৈছোঁ আৰু ছাইডতো পিংক কালাৰেৰে ফুল আঁকি যাম আৰু আগফালৰ অংশ এইখিনি খালি ৰাখিম ইয়াতে ধুনীয়াকৈ চকু এজুৰি আঁকি দিম আৰু হাঁহি থকা মুখ এখন কেনেকুৱা লাগিব বাৰু আৰু আইডিয়াটো ভাবি মোৰ ভালেই লাগিছে বাৰু এতিয়া নাজানো কেনেকুৱা হয় দেখিলেহে গম পাম আপোনালোকেও দেখিলেহে বুজি পাব ঠিক আছে বাৰু এতিয়া এয়া পাইপিং বেগটোৰে মই আঁকি আছোঁ এয়া চকু দুজুৰি আঁকা হৈ গ'ল তাৰপাছত এতিয়া স্মাইলিটো দি লিখি দিলোঁ মানে স্মাইলিটো দি দিলোঁ আৰু তাত লিখিছোঁ মাছ লাভ টিহুন এণ্ড টিনা আৰু তাৱৈহঁতৰ কাৰণে কেকটো বনাইছোঁ তাৱৈ ল'ৰা ছোৱালী দুটাৰ ঘৰত মতা নাম সেইখানে এনেকৈ লিখি দিছোঁ কেনেকুৱা লাগিছে বাৰু আপোনালোকৰ আৰু ইয়াৰ আধা অংশ থাকি গ'ল নহয় সেইটো এতিয়া আইচিং কৰোঁ বুলি ভাবিছোঁ আৰু এইটো চাফ কালাৰেৰে কৰিম আৰু বহুত লৰালৰি হৈছে সেইকাৰণে মানে আপোনালোকক অকণমান অকণমান দেখুৱাইছোঁ আৰু বহুত বেছি ভালকৈ দেখুৱাই থাকিব পৰা নাই আৰু এইটো ঘৰৰ কাৰণে বনাইছোঁ যিহেতু ইমান বেছি মানে এইবিলাক মিহি কৰি থকা নাই কাৰণ ইয়াতে ফুল আঁকিমেই যিহেতু আৰু বহুত স্পীডত দেখুৱাইছোঁ কাৰণ মোৰ মানে বহুত কাম আছে লগতে ভিডিঅ'টো ইডিট কৰোঁতে এইখিনি বহুত দীঘলীয়া হৈছেতো সেইকাৰণে অকণমান স্পীডত কৰি দিছোঁ এইটোকে একো ঘৰত খাবৰ কাৰণে বনাইছোঁ যিহেতু ইমান বেছি এনেই ষ্টাইলবোৰ দি থকা নাই এনেই চিম্পুলকৈ বনাইছোঁ আৰু ইয়াতে মোৰ ভাইটিৰ নামটোৱে লিখি দিওঁ বুলি ভাবিলোঁ তাৰো ভাল লাগিব আৰু এই তিনিটা কেক বনালোঁ আৰু ডৰিমন কেকটো কেনেকৈ বনালোঁ আজি ভিডিঅ'টো নেদেখুৱাওঁ বাৰু সেইটো আন এটা ভিডিঅ'ত দেখুৱাম নহ'লে এইটো ভিডিঅ' বহুত বেছি দীঘলীয়া হৈ যাব আৰু এই তিনিটাই কেক মই ধুনীয়াকৈ বনালোঁ আৰু আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবচোন নতুনকৈ শিক্ষা হৈ আছোঁ যিহেতু ইমান বেছি ভাল হোৱা নাই ইয়াৰ পিছত নিশ্চয় ভাল হ'ব আপোনালোকে আশীৰ্বাদ কৰিব আৰু এইটো দি পঠাবৰ কাৰণে মই টেপটো কেনেকৈ মাৰিছোঁ চাওকচোন দুই ছাইডত কৰি কিনে এতিয়া ইয়াতে কেকটো বহাই দিম এতিয়া আৰু লৰচৰ নহয় পৰি যোৱাৰ একেবাৰে সম্ভাৱনা নাথাকে এনেকৈ দি দিলে চাই বাৰু আপোনালোকৰ কেনেকুৱা লাগিল মোৰ বাৰু অকণমান লাজ লাগিছে কাৰণ এই কেকগিটা ইমান বেছি ভাল কৰিব পৰা নাছিলোঁ মই তেতিয়া প্ৰথম শিক্ষাহে আছিল আৰু প্ৰথম কিবা এটা জানিলে মানে বেলেগকো দিব মন যায় তেনেকুৱা হয় আৰু সেইদিনা আমাৰ ঘৰত মানে আলহী আহিছিলে তাৱৈ আমৈহঁত আহিছিলে মই কেক বনোৱাৰ দিনাখন আৰু সেইকাৰণে তাৱৈ আমৈহঁতৰ কাৰণে এটা দি পঠালোঁ আৰু ডৰিমন কেকটো যে আছিল সেইটো আপোনালোককতো দেখুওৱা হোৱা নাই বাৰু এইটো বেলেগ ভিডিঅ'ত দেখুৱাম সেইটো আছিল মোৰ মামাৰ ল'ৰাটোৰ বাৰ্থডে আৰু মামাৰ ল'ৰাটোক এনেই এইটো উপহাৰ দি দিলোঁ নতুন শিক্ষাৰ কাৰণে আৰু তেনেকৈয়ে ঘৰত খাবৰ কাৰণে তাৱৈহঁতৰ কাৰণে কিন্তু ক্ৰীমখিনিহে ইমান বেছি ভাল হোৱা নাই বাৰু একো নাই নতুন আছিলোঁ তেতিয়া সেইকাৰণে আৰু এতিয়াৰ ভিডিঅ'বোৰ আপোনালোকে চাই আৰু আজি ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু যদি ভাল পালে তেতিয়াহ'লে লাইক কৰিব আপোনালোকৰ মতামত কমেণ্ট কৰি জনাব আৰু এই চেনেলটো আপোনালোকে প্ৰথমবাৰৰ বাবে চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি অলপ প্ৰেছ কৰিব যাতে আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যন আপোনাৰ বেলেগ সোনকালে যাতে তেতিয়াহ'লে বাই বাই আকৌ নেক্সট ভিডিঅ'ত লগ পাম